নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আসাম জব নিউজ। আজি আসাম জব নিউজটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ এটা জব নটিফিকেশ্যন লৈ আহিছোঁ। জব নটিফিকেশ্যন হ'ল যে ইণ্ডিয়ান আৰ্মি JAG অনলাইন ফৰ্ম 2019 ইণ্ডিয়ান আৰ্মিৰ কাৰণে আপোনালোকৰ পোষ্ট খালী হৈছে। ইয়াৰে আপোনালোকৰ অল ইণ্ডিয়াৰ হয়, অল ইণ্ডিয়াৰ সকলো কেণ্ডিডেটে ইয়াত অনলাইন কৰিব পাৰিব। আৰু A to Z কি কি কোৱালিফিকেশ্যন লাগিব, কেনেকৈ ধৰণৰ কি কি কৰিব লাগিব, মই গোটেই ডিটেইলছখিনি আজি মই ভিডিঅ'টোত ক'বলৈ আহিছোঁ। ভিডিঅ'টো চাই থাকিব, সম্পূৰ্ণ স্কিপ অকণ নকৰিব, বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াতে ষ্টাৰ্ট আছে আপোনালোকৰ অনলাইন হ'ব 15 জানুৱাৰীৰ পৰা আৰু লাষ্ট ডেট আছে 13 ফেব্ৰুৱাৰীলৈকে। এপ্লিকেশ্যনৰ ফিজ কোনো দিব নালাগে। আৰু ইয়াৰে এইটো জব হ'ল অল ইণ্ডিয়া অভাৰ ইণ্ডিয়াৰ হয়, OTCO OTA চেন্নাই। আৰু ইয়াৰ এজ লিমিট আছে 21 বছৰ পৰা 27 বছৰৰ ভিতৰত হ'ব লাগিব আৰু এজ ৰিলেশ্যনশ্বিপ দিয়া হ'ব। ইয়াৰে পোষ্ট আছে মাত্ৰ 8টা, ভালেই পোষ্টটো। আৰু কোৰ্চ নেম হয় JAG এণ্ট্ৰি 25 কোৰ্চ। ইয়াৰে মেলৰ কাৰণে আছে 5টা আৰু ফিমেলৰ কাৰণে আছে 8টা। পে স্কেল আছে ইয়াৰ আপোনালোকৰ 56,100 টকাৰ পৰা হ'ব দৰমহা। আৰু ট্ৰেইনিং পিৰিয়ড হ'ব 49 উইক, OTA চেন্নাই। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ বেচেলাৰ ডিগ্ৰী LLB উইথ 55 মাৰ্কছ হ'ব লাগিব, তেতিয়া আপোনালোকে ইয়াত অনলাইন কৰিব পাৰিব। ইয়াৰে আপোনাৰ ফিজিকেলত কৈছে যে হাইট লাগিব আপোনালোকৰ 157 চেণ্টিমিটাৰ মেলৰ কাৰণে, আৰু ফিমেলৰ কাৰণে আছে 112 চেণ্টিমিটাৰ। ইয়াৰে ৱেট হ'ল আপোনালোকৰ ৱেটটো 42 কেজি হ'ব লাগিব ফিমেলৰ কাৰণে। আৰু ফিজিকেলটো হ'ল আপোনালোকৰ ৰানিঙৰ কাৰণে আছে 2.4 কিলোমিটাৰ 15 মিনিটত, চিট আছে UPS 25, এনেকৈ আপোনালোকৰ ফিজিকেলবোৰ দিয়া আছে। আৰু হাউ টু এপ্লাই, এপ্লাইটো আপোনালোকৰ যোনটো অনলাইন মাধ্যমত এপ্লাই কৰিব লাগে সেইটো মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ যিটো ডাউনলোড নটিফিকেশ্যনটো মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে নটিফিকেশ্যনখন ডাউনলোড কৰি চাই ল'ব অল ক্লিয়াৰ গোটেই ডিটেইলছখিনি। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। নমস্কাৰ বন্ধুসকল, জয় অসম।